নমস্কাৰ আজি আপোনালোকৰ বাবে এটি খুব সুন্দৰ কবিতা লৈ আহিছোঁ। আশা কৰোঁ সকলোৱে কবিতাটি ভাল পাব। কবিতাৰ শিৰোনাম জনমভূমি। কবি নলিনীবালা দেৱী। মেলিলোঁ প্ৰথম চকু তোমাৰ কোলাতে আই জনমৰ আদিম পুৱাত, মুদিম আকৌ চকু তোমাৰ কোলাতে শুই জীৱনৰ শেষ সন্ধিয়াত। মৰাৰ পিছতো যেন পাওঁহি আকৌ ঠাই চেনেহৰ শীতলী কোলাত, ভাগৰুৱা আত্মাই শেষৰ জিৰণি লৈ জিৰাবহি তোমাৰ ছায়াত। পক্ষী হৈ আকাশৰ বুকুত ফুৰিম উৰি, বাহ ল'ম ওখ বিৰিখত, পুৱতিৰ লগে লগে জগাম তোমাক নিতে বনৰীয়া সুৱদী গীতত। আকাশৰ তৰা হৈ লাগি চাই ৰ'ম সেউজীয়া সোৱনে জেউতি, জোনাকত মিল হৈ বিমান পথত ৰৈ উৰে ৰাতি কৰিম আৰতি। হিমালয় পৰ্বতৰ শুকুলা টিঙত গৈ ফুলি ৰ'ম মানসী বিলত, মলয়াৰ চোঁৱৰত পাৰিজাত ৰেণু সানি ধুলাম তোমাৰ চৰণত। নদী হৈ পখাৰিম দুখনি চৰণ নিতে, মাটি হৈ মিলিম বুকুত, সোণোৱালী মেঘ হৈ ৰঙা হাঁহি বিৰিঙাম সেতা পৰা দুখনি ওঠত। ধন্যবাদ।